আজি তো চাই দেখি নাপাওঁ যদিও সপোনে তোমাৰে নাম কয় তোমাৰো আজৰি খুজিব নোৱাৰো আগৰ কথাবোৰ ভাবি ৰয় চাৰিওফালে মিছা মাতৰে সুহৰি ধৰিব পৰা নাই এই জীৱন নাজানো নুবজো যাব নোৱাৰো ঘূৰাই দিয়া মোক ভুল আচন য'ত মোৰ দুখ নাই য'ত সুখৰ ভোক নাই য'ত তাইৰ চকু জোৰে তাই মোক হাঁহি চাই য'ত মন ফুলনি নীৰদে থাকো আমি য'ত মই ক'ব পাৰো তাই মোক ভাল পাই বুলি গাইজ গুড মৰ্ণিং আৰু এতিয়া ৰাতিপুৱা বাজিছে 11 আৰু মই লৈ আছোঁ ষ্টীম অলপমান ষ্টীম লৈছোঁ ফেচখনত বহুত মানে সৰু সৰু গুটিৰ নিচিনা হৈছে আৰু বহুত ডেমেজ হৈ গৈছে গতিকে ভাবিলোঁ আজি ৰাতিপুৱা উঠি চব কাম বাদ দি স্কিন টিপছ মানে অকণমান স্কিন কেয়াৰ কৰিব লাগিব কাৰণ নকৰিলে চব শেষ গতিকে আমি কি হয় মাইকী মানুহবিলাক খুব এলেহুৱা নিজৰ স্কিনটো কেয়াৰ লোৱাৰ ওপৰত ঘৰৰ কামবিলাকত ইমানেই ব্যস্ত থকা যায় নিজৰ স্কিন কেয়াৰ কৰিব একেবাৰে পাহৰি যোৱা যায় কিছুমান মহিলাসকলে আচলতে গতিকে মই ভাবিলোঁ নাই আজি এনেকৈ এলাহ নকৰোঁ গতিকে এটা স্কিন কেয়াৰ ল'ব লাগিল গতিকে এনেকৈ ষ্টীম লওঁ আৰু তাৰপিছত এটা ফেচ পেক ৰেডি কৰিম ফেচ পেক মাস্ক আপোনালোকে যি নাম দিয়ে আপোনালোকক দেখাই থাকিম আপোনালোকে ভিডিঅ'টো তেনেহ'লে সম্পূৰ্ণভাৱে আজি চাই যাব ষ্টীম ল'লে কি হৈ যায় আমাৰ গালৰ যিখিনি পোৰ্চ থাকে সেইখিনি অপেন হৈ যায় তেতিয়া এইবিলাক লগাবলৈ অকণমান সুবিধা হৈ যায় গতিকে এইটো দেখিছেনে ব্লেক ব্লেক এইটো হৈছে হালধি অকণমান তাৱাত শিকিছোঁ অকণমান মানে বহুতখিনি শিকিছোঁ গতিকে হালধীয়া ৰংটোৰ পৰা গৈ কিনে এইটো ৰং ক'লা হৈ গৈছে তাৰপাছত আমি ইয়াতে ল'ব লাগিব এইটো এটা এল'ভেৰা চৰি ৰ'জ ৱাটাৰ এটা মই লৈ লৈছোঁ এটা পেষ্ট বনাই ল'ব সেইটো দি চ' ৰ'জ ৱাটাৰ এটা ল'লোঁ আপোনালোকে যিমানটো দিলে এটা পেষ্ট ৰেডি হ'ব ঠিক সিমানটো এটা জোখত দিব আৰু লগতে দিলোঁ মই অকণমান এল'ভেৰা জেল 3 ড্ৰপমান দি দিলোঁ একেবাৰে এটুপ দুটুপ 3 টুপকৈ মই এনেকৈ দি দিলোঁ আৰু লগতে এডাল ব্ৰাছ লৈছোঁ আৰু এইখিনি এতিয়া মিক্স কৰি দিছোঁ এতিয়া এইটো এটা ধুনীয়া পেষ্ট এটা ৰেডি হৈ গৈছে আৰু এইটো এনেকৈ আপোনালোকে গালত এনেকৈ খানি খানি যাব আৰু মই এইখিনি কৰাৰ আগত ষ্টীম লোৱাৰ আগত মই মুখখন অকণমান টোনৰে দি ক্লিন কৰি লৈছিলোঁ আপোনালোকেও কৰি ল'ব ইমান বিশেষ নাজানো যিটো ডে টু ডে লাইফত কৰা যায় আচলতে তাৰে কিছুমান এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ কিবা যদি তাৰ উপৰিও ভুল হৈ যায় মাফ কৰি দিব মই তেনেকৈয়ে কৰোঁ স্কিন কেয়াৰ চবৰে এটা বেলেগ বেলেগ তৰিকা থাকে আজি তো চাই দেখি নাপাওঁ যদিও সপোনে তোমাৰে নাম কয় তোমাৰো আজৰি খুজিব নোৱাৰো আগৰ কথাবোৰ ভাবি ৰয় চাৰিওফালে মিছা মাতৰে সুহৰি ধৰিব পৰা নাই এই জীৱন নাজানো নুবজো যাব নোৱাৰো ঘূৰাই দিয়া মোক ভুল আচন ভয় লাগিছে নেকি মোক দেখি বাৰু ভয় লাগিলে উপায় নাই কিন্তু এইটো কৰাৰ পাছত বিৰাট ধুনীয়া লাগিব এতিয়া বাৰু অকণমান ভয় লাগিব আপোনালোকক মোক দেখি গুম নাম হে কৈ অ'কে মই এতিয়া মানুহ ভয় খুৱাব গৈ আছোঁ চাওঁ সি আজি মোৰ এই লুকচটো দেখি ভয় খায় নে নাখায় সি হাজাৰ ৰূপ ধৰি আহোঁ সি মোক চিনি পাব আৰু সি কোনোদিনাই ভয় নাখায় কাৰণ সি নহয় আচলতে চি নোজ মি ৱেল আৰু মই যি ৰূপ ধৰি আহোঁ মোৰ জানে মোক চিনি পাবই মাক হয়নে তাৰ মই নবিতা তোমাকো খান্দি দিম নেকি হা তোমাকো খান্দি দিম সি ভয়ে খোৱা নাই
মই ভাবিছিলোঁ সি ভয় খাব মোক দেখি, বাট সি ভয় খোৱা নাই, ভয় খোৱা নাই। এই কান্দা কিয় তুমি চব কথাতে, তুমি চব কথাত কান্দা কিয় বেটা, কান্দা কিয়, কান্দা কিয়, ডোন্ট বি সো ইমোশনেল, ইমান আবেগিক নহবা মোৰ নিচিনা। একদম মানে একদম চকু দি পানী ওলাই থাকে মোৰ কলেজাজনী। মানে আচলতে মই ৰাতিপুৱা সময়খিনি তাইক ভালকৈ টাইম দিব নোৱাৰোঁ, কাৰণ মই উঠো নিজে দেৰিকৈ আৰু কাম চামবিলাক কৰোঁতে অকণমান টাইম যায়, গতিকে ৰাতিপুৱা টাইমটো সি নাপায় মোৰ পৰা। গতিকে তাৰ চকুৰ পৰা অনবৰতে চকু পানী, মানে ইকণৰ পৰা একদম ইকণৰ পৰা এনেকৈ চকু পানী ওলাই থাকিব আৰু। সি খুব দুখ কৰে, আৰু যোনদিনাখন ৰাতিপুৱা মানে ধৰা কাম বন তেনেকৈ নাথাকে তাৰ লগত থাকোঁ, সেইদিনাখন কিন্তু নোলায় তাৰ চকু পানী। কিছুমান ডগছবিলাকৰ ধৰক এনেও চকু পানী ওলায়, কিন্তু নৰ্মেলি এইটো নৰ্মেল হয়, কিন্তু ইয়াৰ যে দুখ কৰিলেই ওলায়। এতিয়া দেখিছে, এতিয়া সি ফূৰ্তি হৈ যাব, এতিয়া মই তাৰ লগতে থাকিম যে এনেকৈ। বেটা কিছ দিয়া, বেটা কিছ দিয়া, অঁ কিছ দিছা, কিছ দিয়া বেটা, কিছ দিয়া, দিয়ক মই ইয়াৰ লগত অলপ টাইম স্পেণ্ড কৰোঁ, তেতিয়ালৈকে এইখিনিও শুকাওক, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এতিয়া মাংস বনাম, আৰু তাৰ কাৰণে মই কেৰাহী এখনত লৈছোঁ পিঁয়াজ, এটা পিঁয়াজ কাটি লৈছোঁ দুজনী মানুহ, গতিকে এটা পিঁয়াজে দিয়ে কাম চলাই দিম, ডাঙৰ চাইজৰ পিঁয়াজ এটা, লগতে হালধি 3 চামুচমান দি দিছোঁ, আৰু তাৰপাছত তাতে এড কৰি দিছোঁ মিট মছলা, একেবাৰে কম কম পৰিমাণে দিছোঁ, আপোনালোকে যদি অকণ বেছি বেছি পৰিমাণে খাই দি দিব। লগতে দিলোঁ মিঠাতেল অকণমান, আৰু তাৰপাছতে দিছোঁ অকণমান মিট মছলা, তাৰপাছত দিছোঁ অকণমান গৰম মছলা একেবাৰে কম পৰিমাণত, আৰু আদা নহৰু পেষ্ট 3 শিলা, তেজপাত, আৰু ইয়াত চিকেন, এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি ল'ম। মেৰিনেট কৰি আধা ঘণ্টামান ফ্ৰিজত থৈ দি বনাই পেলাম, আৰু এতিয়া বৰ্তমান মেৰিনেট কৰি লওঁ। এতিয়া ইয়াতে মাংসখিনি হৈ আছে, গতিকে ইয়াতে মই আলু আৰু 3টা জলকীয়া এনেকৈ ফালি ফালি দি দিলোঁ। আলু এটা নতুন আলু, আৰু এইখিনি ধুনীয়াকৈ লৰাই দিলোঁ। আৰু লগতে অকণমান আৰু আপোনালোকৰ বন্ধুখিনিৰ লগত শ্বেয়াৰ কৰি দিব, আৰু যিসকলে মোৰ চেনেলটোত নতুন ভিডিঅ' চাই আছে ছাবস্ক্ৰাইব কৰি দিব, একেবাৰে নাপাহৰিব। আপোনালোকৰ মৰমখিনি পাই থাকিলে আচলতে বহুত বেছি ভাল লাগে, আৰু যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে আপোনালোকৰ মন্তব্যবোৰ কমেণ্ট ছেকশ্যন শ্বেয়াৰ কৰিব পাৰে। মাংস ৰেডি, আৰু এতিয়া খোৱাহে কথা। খুব টেষ্টি হৈছিল, ভাল লাগিল খাই। আৰু এতিয়া এই তুলসীডাল লগাব আহিছিলোঁ, তুলসীডাল লগালোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। হাই গাইজ, গুড ইভিনিং, আৰু সন্ধিয়া টাইম, আৰু মই কৈ আছিলোঁ আৰু এখেতে আনিলে ফুচকা, আৰু এতিয়া আমি খাম, আমি মানে মই আৰু আপোনালোকে, গতিকে চাওক ঠাণ্ডা বতৰ আৰু এইবিলাক খোৱা মজাই বেলেগ, তেনেহ'লে আহক ফুচকা খাওক। গাইজ, ঘৰৰ পৰা তৎক্ষণাতে আহিবলগীয়া হ'ল। আচলতে কথাটো হ'ল কি, মা অলপ অসুস্থ, মানে বিৰাট জ্বৰ উঠিছে, ঠাণ্ডা লাগে, আচলতে ভাইৰেল ফিভাৰ হৈছে,
কৰোণা নহয় কিন্তু দেই, গতিকে আহিলোঁ অকণ তেল নহৰু গৰম কৰি ভাবিলোঁ মাক অলপমান মালিচ কৰি দিওঁ, গতিকে যাওঁ এতিয়া তাতে। অলপমান ভাল পাইছে আগতকৈ, তেনেহ'লে মালিচটো কৰি দি থৈ আহোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। মাক মালিচ দিবৰ কাৰণে এতিয়া নহৰু আৰু তেল গৰম কৰিছোঁ আৰু সেইখিনি দি মালিচ দি দিম। আশা কৰিছোঁ ভাল পায় যেতিয়া এইখিনি দিয়াৰ পাছত। গাইজ, আকৌ এবাৰ আপোনালোকক ৱেলকাম জনালোঁ। আৰু আজি ডে টু মানে নেক্সট ডে, চ' মই এইটো নেক্সট ডে ভিডিঅ'টো শ্বুট কৰিছোঁ। ঘৰত আজি আহিব আলহী আৰু এতিয়ালৈকে আলহী আহি পোৱাই নাই, বৰ্তমান 2 বাজিছে আৰু মই তাকে ৰখি আছোঁ। মোৰ ভাত পানী এভৰিথিং হৈ গৈছে, আলহী নহয় আচলতে, বাহঁত আহিব, গতিকে সিহঁত আহিয়ে পোৱা নাই আৰু মই ৰখি আছোঁ বৰ্তমান। আৰু আপোনালোকক দেখাম আজি কি কি মই বনালোঁ, ৰ'ব মই দেখাই আছোঁ। হি গাইজ, আলহী গ'ল মানে বাহঁত গ'ল, আৰু চৰি মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। আৰু ময়ো আলহী খাই আহিলোঁ আমাৰ লগত, আমাৰ মানে মোৰ শাহুৰ লগত। চ' এতিয়া ঘৰ আহি পাইছোঁ আৰু এতিয়া ভাবিলোঁ কেমেৰাটো তুলি আপোনালোকক কথাটো কৈ দিওঁ। তেনেহ'লে এতিয়া আহিছোঁ, ভাত পানী আছেই দিনৰে, ভাত আছে, মাংস আছে, মাছ আছে, গতিকে একো নবনাওঁ, সেইখিনিয়ে খাম আৰু। আমাৰ যথেষ্টখিনি বস্তু আছে, চ' এতিয়া ভাত খাম, অকণমান দেৰিকৈ খাম, তেখেত অহা নাই বৰ্তমান, তেখেত আহিলে ভাতকেইটা খাম। বাকী অকণমান ৰুমটো অকণ খেলিমেলি হৈ আছে, সেইখিনি চাফা কৰোঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। কি মাছ? কৰালি। আৰু এইটো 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 খোলকচোন। আৰম্ভ কৰা। গাইজ, ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। আৰু তাৰ লগতে এটা কথা মই আপোনালোকক কৈ দিওঁ, যেতিয়া মই ষ্টীম লৈ আছিলোঁ নহয়, ষ্টীম লৈ থাকোঁতে আচলতে ভিডিঅ'টো মই নতুনকৈ কৰি আপোনালোকক দিছিলোঁ, কিন্তু আচল ভিডিঅ'টো আপোনালোকক মই কি হ'ল কোৱাই নাই এতিয়ালৈকে। ষ্টীম লৈ থাকোঁতে মোৰ কি হ'ল, গৰম পানীখিনি যেতিয়া এনেকৈ আপোনালোকক দেখুৱাবৰ কাৰণে এনেকৈ ষ্টীম লৈ আছিলোঁ, তো গৰম পানীখিনি মোৰ একেবাৰে পেটতে পৰি গ'ল আৰু পৰিছে, আৰু এতিয়া দাগ হৈ গৈছে, ব্লেক এটা স্পট পৰি গৈছে। গতিকে মই ভাবিলোঁ কি এইটো নকৰি মই আকৌ নতুনকৈ ভিডিঅ' শ্বুট কৰিলোঁ আপোনালোকৰ কাৰণে, আকৌ আপোনালোকক তাৰপাছত দেখালোঁ। চ' আপোনালোকক স্ক্ৰীণত দেখাইছোঁ, আপোনালোকে দেখিছেই, চাব, আপোনালোকক কৈ দিলোঁ আৰু নেক্সট ভিডিঅ'লৈ আপোনালোকৰ লগত আহি থাকিম। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই। আৰু লগতে আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। এইটো এনেও মই দিম, এইটো মই ডিলিট নকৰোঁ। লগতে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু এইজনী আমাৰ টিকলি কৈ দিয়া, অ' কাহি আছে, আৰু ইও ক'ব এতিয়া বাই, আজি চবে বাই কৈছে, বাই বাই।